নমস্কাৰ ৰাইজ, তো আপোনালোকে কেনে আছে? আশা কৰোঁ ভালে আছে। তো আপোনালোকে জানে যে এটা এতিয়া বৰ্তমানৰ সময়ত এটা ইউটিউবত এটা বহুত ডাঙৰ প্লেটফৰ্ম হৈ গৈছে আৰু ইউটিউবৰ পৰা বহুত টকা আৰ্নিং কৰিব পাৰি। আপোনাৰ 1000 ছাবস্ক্রাইবাৰ আছে, আপোনাৰ চেনেলটো আপুনি মনিটাইজ কৰি লৈছে, হঠাৎ এটা ভিডিঅ' আপোনাৰ 2 মিলিয়ন ভিউজ আহিছে। 1 মিলিয়ন ভিউজত যদি আপোনাৰ $200 দি দিয়ে, তো 2 মিলিয়ন ভিউজত কিমান দিব আপোনাক? $400। আপুনি $400 এতিয়া বৰ্তমানত আছে, 1 পইণ্ট মতলব 81 পইণ্ট কিবা এটা সামথিং আছে, ধৰি লওক বা 82 পইণ্ট আছে, এনেকুৱা আছে। তো হিচাপ কৰি লওক কিমান টকা হ'ব? 40,000, 35,000, 38,000 টকা হৈ যাব। তো আজিকালি মানুহে, আমাৰ অসমৰ মানুহে বেছিভাগ কি কৰি আছে, চাকৰি লাগে, চাকৰি লাগে। আপোনালোকে বহুতে ইউটিউবাৰ বুলি ক'লে আজিকালি বৃহৎ অংকৰ 2000 ইউটিউবাৰকে বুজি বুজায় নেকি, তেনেকৈ ভাবিছে নেকি? আজি আমি যদি মোবাইলটো খোলোঁ, 1ৰ ভিতৰত আপোনালোকে 80% ইউটিউবাৰ্ছ হয় বাংলাদেশৰ আমি চাই থাকোঁ। সিহঁতে মানে যিকোনো বস্তু এটা, আজি এনেকুৱা কণ্টেণ্ট নাই যে ইয়াৰ ওপৰত ভিডিঅ' নাই, পানী খাই আছে, মানে কাৰোবাৰ গালি দি আছে, এইটো আপোনাৰ ইউটিউবত ভিডিঅ' আছে। তো ইউটিউবৰ এটা ডাঙৰ এটা প্লেটফৰ্ম হৈ গৈছে আজি ইণ্ডিয়াতো হৈ আছে। তো ইণ্ডিয়াত এই 26 তাৰিখে, এইটো মাহৰ 26 তাৰিখে গৈছে যে 26 তাৰিখে এটা ডাঙৰ কেম্প হৈছে, আৰু মানে মিটিং হৈছে আৰু, সহজ ভাষাত ক'বলৈ গ'লে মিটিঙত মানে কেনেকৈ ভিডিঅ' বনাব লাগে, ডাঙৰ ডাঙৰ মানুহক আনিছে, যি ডাঙৰ ডাঙৰ ইউটিউবাৰক আনিছে, আনকি আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতকো তাত ইনভাইট কৰিছিলে, কিন্তু তেখেতে যোৱা নাই। কিন্তু নগৈ হ'লেও ভিডিঅ' প্ৰাণে ইউটিউবৰ ফ্ৰেণ্ড পেজত ধুনীয়াকৈ ভাষণ দিছে। আপোনালোকে ভাষণটো শুনক কি কৈছে, আপোনালোকে ধুনীয়াকৈ শুনি লওক। আৰু আজিকালি আপুনি যদি এটা চাকৰি বিচাৰে, কিমান পায় মাহত? 40,000 মাহত, আপোনাৰ গোটেই মাহ আপোনাৰ 40,000 টকা। আপুনি নাজানে এটা ইউটিউবাৰে কিমান টকা আৰ্নিং কৰিব পাৰে, এটা এটা ভিডিঅ'ৰ পৰা কিমান টকা আৰ্নিং, এটা ভিডিঅ'টো 30 লাখ টকাৰ ওপৰত আৰ্নিং কৰিব পাৰে, এনেকুৱাও আছে। তো যিসকলে ইউটিউবত কাম কৰি আছে, তো মাত্ৰ 1000 ছাবস্ক্ৰাইবাৰ হ'লেই হৈ যায়, বেছিও নালাগে, 1000 ছাবস্ক্ৰাইবাৰতে বহুত আছে। তো একচুৱেলি নৰেন্দ্ৰ মোদীয়ে ইউটিউবাৰৰ বিষয়ে কি কৈছে, আৰু ইউটিউবাৰত ইউটিউবত কাম কৰা মানে ডিজিটেলত কাম কৰা মানে কি বুজায়, আৰু ইউটিউবত কাম কৰিলে কেনেকুৱা ভাল, তো আহক আমি নৰেন্দ্ৰ মোদীৰ ভিডিঅ'টো চাওঁ সম্পূৰ্ণকৈ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই ল'ব, যাতে এনেকুৱা ভাল ভাল কণ্টেণ্টৰ কাৰণে যাতে আপোনালোকৰ সন্মুখত ৰাখিব পাৰোঁ, তাৰ কাৰণে ভিডিঅ'টো লাইক কৰি দিব। আহক আমি ভিডিঅ'টো উপভোগ কৰোঁ। मेरे साथी यूट्यूबर्स, मैं भी आपके जैसा ही हूँ। 15 वर्षों से मैं भी एक यूट्यूब चैनल के जरिए देश और दुनिया के साथ कनेक्टेड, मैं वर्षों से ये देखता रहा कि कैसे आपका कंटेंट देश के लोगों को इम्पैक्ट करता रहता है। पहला विषय है स्वच्छता, डिजिटल पेमेंट, अपने वीडियोज के माध्यम से आसान भाषा में उन्हें डिजिटल पेमेंट करना सिखाएं, वोकल फॉर लोकल। मेरा ये चैनल सब्सक्राइब करें और मेरे हर अपडेट आपको मिले इसके लिए बेल आइकन जरूर दबाइए। আৰু যদি কোনোবাই ভাবিছে যে ইউটিউবত কাম কৰি পেলাই পইচা পোৱা নাযায় এনেই ফকটীয়া, তো তেখেতে ভুল ভাবিছে। আৰু ইউটিউবৰ এনেকুৱা এটা বস্তু, ৰাতি আপুনি ভিডিঅ' দিছে, ৰাতিপুৱা আপুনি কৰোৰপতি হৈ গৈছে, এটা ভিডিঅ'ৰ পৰা 1 কোটি টকাও আৰ্নিং কৰা মানে হেৰি আছে, 455 মিলিয়ন কৈছে 4 দিনত। তেওঁ কিমান টকা আৰ্নিং কৰিছে? 1 মিলিয়নত যদি আপোনাৰ $200 হয়, তো 4 দিনত 455 মিলিয়ন ভিউজ আহিছে। তো আপুনি ইচ্ছা কৰক যে সি ৰাতি ভিডিঅ' দিছে, 4 দিন পিছত সি নিজেই ক'ব নোৱাৰে যে ভিউ কিমান আহিছে, জাষ্ট হি 455M বুলি লিখা আছে, তো সি নিজেও অংক কৰিব নোৱাৰে। তো চাওক, আৰু ইউটিউবাৰ কাৰণে এইটো সম্ভৱ হয় যে এটা ৰাতিত কৰোৰপতি হোৱা, এনেকুৱাও এক্সাম্পল আছে। আৰু এনেকুৱাও আছে, আপোনাৰ 10 মিলিয়ন ছাবস্ক্ৰাইবাৰ থকা ইউটিউব চেনেল এটা টাৰ্মিনেট হৈ গৈছে, আপুনি উল্টা পুল্টা কাম কৰিলে টাৰ্মিনেট হ'ব। মই জনাত বহুত ইউটিউব চেনেল এনেকুৱা আছে যিবিলাক আজি বৰ্তমান দিনত টাৰ্মিনেট কৰি দিছে, মানে বেলেগৰ ভিডিঅ' কপি কৰি দিয়াৰ কাৰণে। তো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব সম্পূৰ্ণকৈ কৰি দিব দেই।